নমস্কাৰ আজি মই মুড়ি লাৰু ৰেচিপিটো শেয়াৰ কৰিছো মুড়ি লাৰু বনাবৰ কাৰণে একেবাৰে সহজ আৰু সময়টো একেবাৰে কম লাগে মাত্ৰ মুড়ি আৰু যিখিনি গুড় আমি ব্যৱহাৰ কৰিম সেইখিনি জোখটো সঠিক হ'ব লাগে আশা কৰিছো আপোনালোকে ৰেচিপিটো চাই ভাল পাব এতিয়া প্ৰথমতে মুড়িখিনি জুখিবৰ কাৰণে এনেকুৱা মিডিয়াম সাইজৰ বাটি এটা লৈছো মই এই বাটিটোৰে মই গোটেই জোখখিনি লম এনেকুৱা এটা বাটি বা কাপ সেট কৰি লব তেতিয়া যদি জোখখিনি একুৰেট হয় ৰেচিপিটো সহজ হ'ব আৰু ৰেচিপিটো তেতিয়া পাৰফেক্ট হ'ব এতিয়া মই এনেকুৱা বাটিটোৰে প্ৰথমতে 3 বাটি মুড়ি আৰু ইয়াত এবাটিতকৈ অলপ কম হৈছে মানে ইয়াতে মোৰ সম্পূৰ্ণ 4 বাটি মুড়ি হোৱা নাই 3 বাটি মুড়ি হৈছে আৰু লগতে আধা বাটিতকৈ অলপ বেছি মুড়ি হৈছে ধৰি লওক 3.5 বাটি মুড়ি ইয়াত মই ব্যৱহাৰ কৰিছো আৰু 3.5 বাটি মুড়িৰ কাৰণে আমাক লাগিব এবাটি গুড় প্ৰথমতে কেৰাহীখন ভালকে গৰম হোৱাত মুড়িখিনি শুকানে এনেকে অলপমান সময়ৰ কাৰণে ভাজি লৈছো মুড়িখিনি মচমচিয়া হৈছে নাই চাবৰ কাৰণে এনেকে হাতেৰে ভাঙি চালে ধৰিব পাৰি আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছো মুড়িখিনিৰ কালাৰটো অকনো চেঞ্জ কৰিব দিয়া নাই এতিয়া মুড়িখিনি মই কাঢ়ি ললো এতিয়া মই অন্য এখন কেৰাহী পাতি লৈছো আৰু যেতিয়া কেৰাহীখন ভালকে গৰম হৈছে আধা চামুচ ইয়াতে ঘিউ দি দিছো এতিয়া ইয়াতে যিখিনি গুড় লৈছিলো গুড়খিনি দিলো মুড়ি লাৰুখিনি বনাবৰ কাৰণে অলপ আঠা টাইপৰ গুড়টো হলে বেছি ভাল হয় আৰু গুড়খিনি পগোৱাৰ জোখটো যেতিয়াই সঠিক হ'ব তেতিয়াই মুড়ি লাৰুখিনিও একেবাৰে পাৰফেক্ট হ'ব আৰু বনাবৰ কাৰণেও একেবাৰে কম সময় লাগে এতিয়া মই প্ৰথমতে গুড়খিনি ভালকে গলিবলৈ দিছো আৰু এনেকে কন্টিনিউ লৰাই আছো গুড়খিনি এয়া লাহে লাহে গলিছে আৰু গুড়খিনি গলাবৰ কাৰণে ইয়াত মই পানী ব্যৱহাৰ কৰা নাই আপোনালোকে ইচ্ছা কৰিলে ইয়াতে চামুচ বা 2 চামুচ পানীও দিব পাৰে এতিয়া 10 মিনিট মান পগাই লোৱাৰ পিছত ইয়া সব গুড়খিনিৰ ৰংটো আগতকৈ পাতলা হৈ আহিছে এতিয়া মই বাটি এটাত অলপমান পানী লৈ গুড়খিনি এনেকে চেক কৰি চাম এনেকে কেইটোপালমান গুড় পানীত দি এনেকে হাতেৰে কৰি চালে খুব ধুনীয়াকৈ লাৰু এটাৰ নিচিনাকৈ বান্ধ খাই আহে আৰু এইটো চাওক মই ইমান বান্ধিবৰ কাৰণে চেষ্টা কৰিছো কিন্তু ভালকে লাৰুটো টাইপত বান্ধ খোৱা নাই মানে খুব ঢিলা হৈ আছে তাৰ মানে গুড়খিনি ভালদৰে পাগ হোৱা নাই এইখিনি আৰু অলপমান সময়ৰ কাৰণে পগাই ল'ব লাগিব মই আৰু 5-6 মিনিট মান সময় পগাই ললো আৰু ঠিক আগৰ দৰে এতিয়া আকৌ একেদৰে বাটিটোত অলপমান পানী লৈ লৈছো আৰু ইয়াত কেইটোপালমান গুড় দি লৈছো এতিয়া মই আগতে যেনেকৈ চেক কৰিছিলো ঠিক একেদৰে চেক কৰি চাইছো এইখিনি লৈ মই হাতেৰে লাৰু এটাৰ টাইপত শেপ এটা দিবলৈ চেষ্টা কৰিছো আৰু এয়া সব খুব ইজিলি এইখিনি লাৰুৰ নিচিনাকৈ খুব ধুনীয়াকৈ ফৰ্ম হৈ গৈছে তাৰ মানে আমাৰ গুড়খিনি পগোৱা হৈ গৈছে আৰু এনেকৈ হাতেৰে টানি দিওঁতেও ইজিলি ছিগি আহিছে এনেকৈ গুড়খিনি কিমানখিনিলৈকে পগাব হ'ব হৈছে তেতিয়ালৈকে চেক কৰি চালেই ধৰিব পাৰিব আৰু এনেকৈ চেক কৰি চোৱাটো খুবেই দৰকাৰী এতিয়া মই গেছটো অন কৰিয়ে থৈছো আৰু মুড়িখিনি অলপ অলপকৈ দি ভালকৈ মিক্স কৰি গৈছো গুড়খিনি ভালকৈ পগাই লোৱাৰ পিছত এনেকৈ চেক কৰি চাব আৰু গুড়খিনি চেক কৰি চোৱাটো বিৰাটেই দৰকাৰী যদি আপোনালোকে ভালকৈ চেক নকৰে তেতিয়া গুড়খিনি পাকটো ভাল নহ'ব আৰু পিছত মুড়ি লাৰুখিনিও একেবাৰে গৈ ভাল নহ'ব বা বনাবই নোৱাৰি এতিয়া মই বাকি থকা মুড়িখিনিও দি লৈ গোটেইখিনি ভালকৈ মিক্স কৰি লৈছো মুড়িখিনি খুব ভালকৈ গুড়খিনিৰ সৈতে মিক্স কৰি লোৱাৰ পিছত এতিয়া গেছটো অফ কৰি দিছো আৰু এইখিনি এতিয়া লগে লগে আমি বনাই ল'ম হাতত অকণমান ঘি সানি লৈছো বা অকণমান পানীও লগাই ল'ব পাৰে এতিয়া মুড়ি লাৰুখিনি বনোৱাৰ সময়ত এইখিনি বেছি হেঁচি বনোৱা নাই নহলে মুড়িখিনি ভাগি যাব পাৰে গতিকে আলুহোৱা হাতেৰে একেবাৰে কম হেঁচা প্ৰয়োগ কৰি মই এনেকৈ গোটেই মুড়ি লাৰুখিনি বনাই লৈছো আৰু এয়া চাওক মোৰ এটা মুড়ি লাৰু ৰেডি হৈ গ'ল এতিয়া মই আপোনালোকক আৰু এটা মুড়ি লাৰু বনাই দেখুৱাইছো অলপমান লৈ লৈছো আৰু মই মুড়ি লাৰুখিনি বহুত বেছি ডাঙৰ কৰা নাই মিডিয়াম সাইজতে গোটেইখিনি বনাই লৈছো এয়া মোৰ দ্বিতীয়টো মুড়ি লাৰু ৰেডি হৈ গ'ল ঠিক একেদৰে মই বাকি লাৰুখিনিও এনেকৈ ৰেডি কৰি লৈছো লাৰুখিনি মোৰ গোটেইখিনি বনাই লোৱা হৈ গ'ল এতিয়া মই কাঁহী এখনলৈ গোটেই লাৰুখিনি উলিয়াই লৈছো ইয়াতে মোৰ 15টা লাৰু ৰেডি হ'ল আপোনালোকে যদি বেছি কোৱান্টিটিত বনাব বিচাৰে তেতিয়া যিটো মই ৰেচিও দিছিলো সেই ৰেচিওটোকে বঢ়াই ল'ব এতিয়া মই এটা লাৰু লৈ আপোনালোকক শব্দটো শুনাই দিছো
আৰু আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।